নমস্কাৰ, মই বিংকু মুচিনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। আজি ৰক্ষাবন্ধন, সেই উপলক্ষে ভাবিছোঁ দুই তিনিটামান ৰেচিপি বনাওঁ, ৰেচিপিকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে জনাব মোৰ ৰেচিপিবোৰ কেনেকুৱা পায়, আৰু যদি বেছিকৈ ভাল পায় ফেমিলি আৰু ফ্ৰেণ্ডৰ লগতো শ্বেয়াৰ কৰি দিব। ইয়াতে লৈছোঁ বুটদালি, বুটদালি মোৰ হৈ গ'ল, এঘণ্টামান ভিজাই গ'ল, এনেকুৱাকৈ মই ভাঙি চাইছোঁ, গোটেইখিনি ধুনীয়াকৈ ভাঙি গৈছে, মানে ভিজোৱা হৈ গৈছে। আৰু এনেকুৱাকৈ যদি ভিজাই লওঁ তেতিয়া কম মচলাতে ধুনীয়াকৈ দালিখিনি হৈ যায়। ইয়াত লৈছোঁ এটা কুকাৰ, কুকাৰত ইয়াত দিলোঁ দালি আৰু পানীখিনি। ইয়াতে মই আৰু অলপমান পানী দিছোঁ। ইয়াতে দিছোঁ নিমখ, ইয়াতে দিছোঁ হালধি পাউডাৰ, ইয়াতে দিছোঁ দুটা কেঁচা জলকীয়া দি, ইয়াৰে কুকাৰৰ ঢাকোনখন দি দিছোঁ। দি মই তিনিটা হুইচেল দি লওঁ, তিনিটা হুইচেলতে ধুনীয়াকৈ সিদ্ধ হৈ যাব। ইয়াতে লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ অলপমান ঘি, ইয়াত দিছোঁ দুচামুচ ঘি, ইয়াত দিছোঁ চেৱাই দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ, মোৰ চেৱাই ভজা হৈ গ'ল। ইয়াতে দিছোঁ গাখীৰ, এয়া মই গাখীৰ দি ভালদৰে বইল কৰি ল'ম। এয়া মই চেৱাইখিনি ভালদৰে বইল কৰি ল'লোঁ। মোৰ 10 মিনিটমান লাগিল বইল কৰোঁতে, মই অলপ গাখীৰখিনি খুৱাই লৈছোঁ, কম কৰি লৈছোঁ, আৰু অলপ গাখীৰখিনি এনেকুৱাকৈ যদি ঘন কৰি লওঁ চেৱাইটো বেছি টেষ্টি লাগে। ইয়াতে মই দিছোঁ চেনি, চেনি কিন্তু মই অলপ কমকৈ দিছোঁ, দি গোটেইখিনি আকৌ অলপ বইল কৰি দিছোঁ, গোটেইখিনি আকৌ অলপ লৰাই দিছোঁ। আৰু এনেকুৱাকৈ যদি গাখীৰখিনি বেছিকৈ ঘন হয় তেতিয়া চেনিৰ কমকৈ দিলেও মিঠাটো হৈ যায়। মই গোটেইখিনি লৰাই আকৌ 5 মিনিটমান বইল তুলি ল'ম। এয়া চেৱাইখিনি ৰেডি হৈ গ'ল, মই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ। ইয়াৰ ওপৰত দিছোঁ অলপমান পিষ্টা, পিষ্টা দিলে অলপ দেখাত ভাল লাগে। এয়া ৰেডি চেৱাৰ খিনি। ইয়াৰ দালিখিনি মই তিনিটা হুইচেল দি ল'লোঁ, আৰু তিনিটা হুইচেলতে ধুনীয়াকৈ গলি গৈছে। অলপ ভিজাই থৈ দিলে কিন্তু তিনিটা হুইচেলতে ধুনীয়াকৈ গলি যায়। ইয়াতে লৈছোঁ অলপ আদা আৰু লৈছোঁ কেঁচা জলকীয়া, লৈ ইয়াতে লৈছোঁ মিক্সাৰ জাৰটো, এইখিনি মই মিহিকৈ পেষ্ট কৰি ল'ম। ইয়াতে দিছোঁ অলপ পানী দি এইখিনি মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই আদা আৰু কেঁচা জলকীয়াখিনি পেষ্ট কৰি ল'লোঁ, লৈ ইয়াতে দিম হালধি পাউডাৰ, ইয়াতে দিছোঁ হালধি, ইয়াতে দিছোঁ ধনিয়া পাউডাৰ দি গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰি 5 মিনিটমান এনেকুৱাকৈ থৈ দিম, তেতিয়া মছলাখিনি ধুনীয়াকৈ ফুলি যায়। ইয়াতে লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ অলপমান মিঠাতেল, ইয়াতে দিছোঁ এচামুচ ঘি, ইয়াতে দিলোঁ অলপমান নাৰিকল, এয়া মই নাৰিকলখিনি অলপ ভাজি ল'ম। এয়া নাৰিকলখিনি ভাজি ল'লোঁ, লৈ ইয়াতে ল'লো দুটামান কাজু আৰু দুটামান কিচমিচ, এইখিনি ইয়াৰ লগত ভাজি মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ, এনেকুৱাকৈ ভাজি লৈছোঁ। এতিয়া মই বাতিটোত উলিয়াই লৈছোঁ এইখিনি, এয়া মই গোটেইখিনি উলিয়াই ল'লোঁ। ইয়াতে দিছোঁ জিৰা, ইয়াতে দিছোঁ শুকান জলকীয়া, ইয়াত দিছোঁ তেজপাত, ইয়াতে দিছোঁ অলপ লং ইলাচি আৰু অলপ দিলোঁ দালচেনি,
দি গোটেখিনি মশলাই ভালদরে ভাজি ললো। গোটেখিনি মশলাই ভালদরে ভাজি ললো। ইয়াতে দিলো বনাই লওয়া মশলাখিনি। দি গোটেখিনি ভালদরে আকৌ অলপ লড়াই দিছো। এয়া মই গোটেখিনি মশলাই ভালদরে ভাজি ললো। মই ইয়াতে দিম এয়া দালিখিনি। দালিখিনি দি গোটেখিনি ভালদরে লড়াই দিছো। ইয়াতে দিছো অলপমান নিমখ, ইয়াতে দিছো অলপমান চেনি। এয়া মোৰ দালিখন ভালদৰে উতলি গ'ল। ইয়াৰ ওপৰত দিছোঁ অলপমান গৰম মছলা। এইবোৰ সৰু ঘৰতে খুন্দা গৰম মছলা, সেইবাবে অলপতে কিন্তু গোন্ধটো খুব ভাল হয় আৰু অলপ দিলেই ফ্লেভাৰটো খুব ধুনীয়াকৈ আহে। নিমখ গোটেইখিনি ভালদৰে লৰাইছোঁ আৰু বুটত দিলে বেছি ঠাণ্ডা হ'লে কিন্তু গোটা হৈ যায়, সেইবাবে মই অলপ পানী বেছিকৈ দিছোঁ। দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াৰ ওপৰত দিছোঁ অলপ ঘি। আকৌ গোটেইখিনি ভালদৰে লৰাই দিলো। ইয়াৰ ওপৰত দিলো কাজু খিচমিচ আৰু নাৰিকল ভাজি লোৱাখিনি। এয়া মোৰ ৰেডি হৈ গ'ল বুটৰ দালি। এয়া বুট দালি ৰেডি হৈ গ'ল। মই বাতিটোত ঢালি লৈছোঁ আৰু এনেকুৱাকৈ অলপ পাতলকৈ থৈ দিলে পিছত কিন্তু ঘন হৈ যায়। এয়া ৰেডি। ইয়াতে লৈছো এটা মিক্সাৰ জাৰ। ইয়াতে দিলো দুচামচ পোষ্টো। ইয়াত দিছো ছয়টামান কাজু। ইয়াত দিছো দুটা কেঁচা জলকীয়া। জলকীয়াটো আপোনালোকে যিমান বিচাৰে সিমান দিব, মই অলপ কমকে দিছো। ইয়াতে দিছো অলপমান আদা। ইয়াতে দিছো অলপমান পানী দি এইখিনি মই মিহিকে পেষ্ট কৰি লম। এয়া মই গোটেইখিনি মিহিকে পেষ্ট কৰি ললো। মাটিটো তুলিয়াই লৈছো, একেবাৰে মিহি কৰি লৈছো। ইয়াত লৈছো দুটা বিলাহী, গোটেইখিনি পেলাই দিছো দি এইখিনিও মিহিকে পেষ্ট কৰি লম। ইয়াত দিছো অলপ মিঠাতেল। ইয়াতে দিছো অলপ ঘি, এচামুচ দিছো ঘি। ইয়াতে দিছো লং ইলাচি আৰু অলপ দিলো দালচেনি। ইয়াতে দিছো দুটামান তেজপাত। ইয়াতে দিলো বনাই লোৱা মছলাখিনি। ইয়াতে বিলাহীখিনিও দি দিছো। দি গোটেইখিনি ভালদৰে লৰাই দিছো। এয়া মই গোটেইখিনি ভালদৰে ভাজি ললো। লৈ ইয়াতে দিম ৰঙা জলকীয়া পাউডাৰ এচামুচ। দি গোটেইখিনি আকৌ অলপ লৰাই দিছো। আৰু যিমানে এইবোৰ মছলা ভজা হয় সিমানে কিন্তু গ্ৰেভিটো বেছি টেষ্টি হয়। দি গোটেইখিনি ভালদৰে লৰাই দিছো। ইয়াতে দিছো সোৱাদ অনুসৰি নিমখ। দি গোটেইখিনি ভালদৰে ভাজি লৈছো। ইয়াতে আৰু মই বেলেগ মছলা নিদো। দি গোটেইখিনি ভালদৰে আকৌ লৰাই দিছো। এয়া মই মছলাখিনি ভাজি ললো। লৈ ইয়াতে দিছো মিক্সাৰ জাৰটো আখলি লোৱা পানীখিনি দি আকৌ গোটেইখিনি মছলাই ভালদৰে ভাজিম। গোটেইখিনি লৰাই দিছো। এয়া মই মছলাখিনি শুকানকে ভাজি ললো আৰু এনেকুৱাকে মছলা ভাজি ললে গ্ৰেভিটো বেছি টেষ্টি হয়। এয়া মোৰ মছলা ভাজি হৈ গ'ল। ইয়াতে দিলো পনীৰখিনি। পনীৰখিনি ভাজি দিব পাৰি, মই কিন্তু নাভাজাকে দি দিছো। আমি গোটেইখিনি আকৌ অলপ লৰাই দিছো। এয়া মই গোটেইখিনি লৰাই দিলো। লৰাই ইয়াতে লৈছো গাখীৰ এগিলাচ। গাখীৰ এগিলাচ দি দিলো।
দি গোটেখিনি ভালদরে লড়াই দিছো। এয়া মই 5 মিনিট মান পনিরখন বইল করে লো। এয়া পনির রেডি হয়ে গেল। ইয়ার উপর দিছো অল কসুরি মেথি দি গোটেখিনি আকো অল লড়াই দিছো। আর এনেকুৱাকে নিরামিষ দিন নিরামিষ পনির খাই খুব ভাল লাগে। এয়া রেডি হয়ে গেল পনির। এয়া পনির রেডি হয়ে গেল, মই বাতিতে তুলে আনিছো। ইয়াত লৈছো এটা কুকার, ইয়াত দিছো এচামুচ ঘি, ইয়াত দিছো অলপ জিরা, ইয়াত দিছো লং ইলাইচি আর অলপ দিলো দালচিনি, ইয়াতে দিছো এটা তেজপাত। তেজপাতটো মই এনেকুৱাকে ভাঙি দিছো আর ফ্লেভারটো এনেকুৱাকে ভাঙি দিলে কিন্তু ধুনীয়াকে ওলাল আর এইবোৰ তেজপাত সব ঘরের। ইয়াতে দিছো দুটামান কাজু, দুটামান ইয়াত দিলো খিচমিচ, ইয়াতে লৈছো এটুকুৰা জাবিত্ৰী, জাবিত্ৰী টুকুৰাও দি দিলো, দি গোটেইখিনি ভালদৰে ভাজি লৈছো। আর মই কুকারত বনাম বাবে উঠাই নলও, ইয়াতে দিলো চাউল, চাউল লৈছো ইয়াতে মই দুবাতি দি গোটেইকেইটা চাউলে ভালদৰে ভাজি লো। ইয়াতে দিছো সোৱাদ অনুসৰি নিমখ, অলপ দিছো হালধি পাউডার দি গোটেইখিনি ভালদরে লড়াই দিছো। আর এই কেরাহিটো বনাব পাৰি, মই জলদি হওয়ার বাবে কুকারতে বনাইছো, দি গোটেইকেইটা চলে ভালদরে ভাজি ললো। গোটেইখিনি লড়াই দিছো। ইয়াতে লৈছো এটুকুৰা আদা, আদা টুকুৰা এনেকুৱাকে গ্রেট কৰি দিছো। এইখিনিও আদাখিনিও চাউলকেইটাৰ লগত ভালদৰে ভাজি লওঁ। গোটেইখিনি লৰাই দিলোঁ। লৰাই ইয়াতে মই দিম পানী, ইয়াত তিন বাটি পানী আছে, দুবাটি চাউল তিন বাটি পানী। কুকাৰৰ ঢাকনখন বন্ধ কৰি দিছো, বন্ধ কৰি ইয়াৰে এটা হুইচেল দি লওঁ। এয়া মোৰ মিঠা ভাত ৰেডি হৈ গ'ল। আমার গ্যাসের একদম ঠান্ডা হওয়ালে কুকারটা খোলা না, আর তিনটাই ধুনিয়াকে এটা এটা হয় ভাতবর। এয়া মিঠা ভাত রেডি হয়ে গেল। মূল লড়াটো আর এনেকাকে বনাই দিলে খুব ভাল পায় এয়া মিঠা ভাত। আর ধুনিয়াকে কিন্তু যেটা ঠান্ডা হওয়ার পিছন আমি কুকারটা খুলো, ভাতগিতে এটা এটা হয়। ইয়াত লৈছো এখন কাহি, ইয়াত দিলো ভাত, ইয়াতে দিছো দালি, ইয়াতে দিছো পনির, ইয়াতে দিছো সেওয়ার ক্ষীর, ইয়াতে দিছো পুরি। এয়া রক্ষাবন্ধন খালি রেডি হয়ে গেল। আর এইফালে মই বনোৱা মিঠাইবোৰ, ইয়াতে আছে বাদামৰ হালুয়া, এইফালে আছে গাখীরে বনোৱা মিঠাই, এয়া হল বালুচাই, তিনটা মিঠাই বনাইছিলো। যিকোনো ফেষ্টিভেলতে এইবোৰ ৰেচিপি কিন্তু বনাব পাৰি, আৰু এইবোৰ ৰেচিপি বনালে খুব ভাল লাগে। আৰু মই যিকোনো ফেষ্টিভেলতে অলপ ডিফাৰেণ্ট টাইপৰ ৰেচিপিবোৰ বনাওঁ। আৰু আপোনালোকে কেনেকুৱা পালে জনাব, আৰু যদি বেছিকৈ ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। আজিৰ বাবে আহোঁ।